নিশ্চয় করেছে চিন্ন যাত্রা নামে ভাওনা লোক লীলা শ্রীমন্ত শঙ্কর গুরুজনায় কেন লীলা করা নাই জগতে ভগবান কৃষ্ণ যান লীলা করেছে গুৰু আপোনাৰ বাবে গুৰুজনৰ এই জন্মৰ দিনাখনৰ পৰাই যদি অধ্যয়ন কৰা যায় বহুত লীলাই আছে কিন্তু গুৰুজনৰ লীলাবিলাক আমি তেনেকৈ সমাজত বিশদভাৱে বহুলভাৱে প্ৰচাৰ হোৱা নাই পাঠ কম হয় ভাগৱত পাঠৰ দৰে সেই গুৰুজনাৰ লীলাবিলাক পাঠ নহয় যাৰ ফলত আমি এই কথাবিলাক নাজানাই আছোঁ যিসকলে অধ্যয়ন কৰিছে প্ৰভুসকলৰ দৰে বিশিষ্ট ব্যক্তিয়ে তেওঁলোকে হয়তো পাইছে গতিকে চিহ্নযাতা ভাওনা কৰোঁতে সাতদিন আদি কৰিছিল এই বৃন্দাবনী বস্ত্ৰ এখন তেখেতে এশ চকু হাত দীঘলৰ এই বৃন্দাবনী বস্ত্ৰখন বৰপেটাৰ তাঁতীকুছিত তাঁতীসকলৰ সহযোগত গুৰু জনাই বনাইছিল আৰু সেইকাৰণে বৰপেটা সত্ৰৰ বৰ্তমান য'ত আছে বৰকীৰ্তন ঘৰ সেইখিনি ঠাইৰ নাম তাঁতিকুচি বুলি কয় তাতে গুৰুজনাই পাত বাৰু পৰা নৌকাই দি অহা যোৱা কৰি তাতে সেই বৈকুণ্ঠ সপ্ত বৈকুণ্ঠৰ যিবিলাক নেকি প্ৰভুৰ বিষ্ণুৰ লীলামালা তাতে পদবিলাক অংকন কৰিছিল সেই কাপোৰখনত বৃন্দাবনী বস্ত্ৰ বুলি কয় আৰু সেইখনৰ আধাৰত সাতদিন সাত ৰাতি গুৰুজনাই ভকতসকলে সদায় সদায় বৈকুণ্ঠ বৈকুণ্ঠ কৰি থাকে বৈকুণ্ঠনো কেনেকুৱা প্ৰভু আমাক বৈকুণ্ঠ একদিন দেখুৱাব নোৱাৰে নাই ইয়াতে এই গুৰুজনাই চিন্তা কৰিলে ৰ ভকতসকলক মই বৈকুণ্ঠ দেখাই দিম এইবুলি সাত বৈকুণ্ঠৰ সেই চিহ্নবিলাক আনিলে আৰু লগতে গুৰুজনাই ভাওনা আৰম্ভ কৰিলে সাতখন বৈকুণ্ঠ আছে সাতজন তাৰে বৈ বিষ্ণু তেখেতে ভকতসকলক বনালে আতৈসকলক চকু ছয়জন আটা আছিল আৰু সেই বৈকুণ্ঠৰ সমস্ত লীলা মালাবিলাক প্ৰভুৰ তাতে মানে দেখাই থাকিল যেতিয়া সেই লীলা মিলা মালাবিলাক সাতদিন সাত আদি দেখুওৱা হৈছিল তেতিয়াতো আৰু কাৰেণ্ট চাৰেণ্ট নাই ফুটা জ্বলায় এনেকৈ কৰিছিল গুৰুজনাৰ ইয়াৰ প্ৰথম ভাওনা আৰম্ভ আৰু এজনীয়ে এজনী মাছ ব্যৱসায়ী কৈৱৰ্তমান আই এগৰাকীয়ে মাছ ব্যৱসায় কৰি ঘূৰি ফুৰি থাকে যিয়ত মাছবিলাক বজাৰত কিনি লয় ডাঙে গাঁৱে সেই মাছবিলাকখিনি বেছি ফুৰে এটা পাচি আজিনো তেওঁ আহি আহি সি ঠাই পালে আজি ইমান মানুহৰ জুম গুৰুজনাৰ কিবা হয়তো দেখুৱাইছে নেকি আজি চাওঁ ৰ'ব এই বুলি তাতে ক'ৰবাত ৰ'দ সিজনক সুধিলে সিজনক সুধিলেহে বাইদেউ এই ককাইদেউক এতিয়া কিনো হৈছে বোলেহে গুৰুজনাই এটা ভাওনা দেখাই আছে চি নযাত্ৰা ভাওনা আচ্ছা মই অলপ চাব পাৰিমনে তাৰপৰা ওচৰতে থকা এডাল বৰ গছৰ এডালৰ তলত তাতে সেই পাচিটো সেই মাছকেইটাত আধা বিক্ৰী কৰি থৈছিল আধা মাছ আছিলে আৰু তাতে কিছুমান পাত ঢাকান দি এদিন এনেকেইটা বেপাৰ কৰি আহে সদায় মাছ কিনে মাছ তাতে আকৌ মৰা মাছখিনি আনে তাতে আকৌ ধুৱে আকৌ জিৰত হৈ যায় বেছিকৈ পইচা পায় তাই লাহে লাহে ধনী হ'ব ধৰিলে বেপাৰীজনী এদিনাখন আহি দেখে যে ওচৰৰে এগৰাকী এজন ব্ৰাহ্মণৰ ঘৰত কান্দা কটা লাগি আছে দুই চাৰি মানুহে তাতে জুমা জুমি কৰি আছে তাই গম পালে যে সেই ব্ৰাহ্মণৰ এটা সন্তান জন্ম হৈছিলে বহুদিনৰ মূৰত ঈশ্বৰক খাটি খাটি এটা সন্তান পাইছে সন্তানটো কেঁচুৱাটো ঢুকাল আৰু তাতে কিছু দূৰত গৈ তাতে পিটি থৈ আহিছে ৰাইজে আৰু ঘৰত কান্দা কেইটা লাগি আছে পোহাৰীয়ে ব্যৱসায় কৰি কৰি আহিছিলে ঘৰত সোমাই এই ব্ৰাহ্মণৰ খবৰটো পালে অ' ঘটনাটো বোলে এইটোৱে এনেকৈ ভাত পানী খাই পোহাৰী শুই থাকিল ৰাতিপুৱা ৰাতিটো চিন্তা কৰি আছে মোৰতো কোনো কিছু নাই বুঢ়া বয়সত মোক কোনে চাব গতিকে মই যদি সন্তানটো যদি জীয়ত কৰিব পাৰোঁ বুঢ়া বয়সত মোক চাব এই বুলি ভাবি তাই যায় তেতিয়া মনে মনে কেঁচুহঁতে লুকাই ৰাখিছে ঘৰত কেঁচুৱাটতো মাজে মাজে কান্দে ভোক লাগে দুগ্ধ বিচাৰে তেতিয়া ৰাইজৰ আৰু ময়াৰ চিন্তা হ'ল ক'ত পালে ক'ত পালে এই আই এইগৰাকী এই কেঁচুৱা পোহাৰী আইয়া ক'ত পালে তেতিয়া এই কথাটো গুৰুজনাৰ ওচৰলৈ গোচৰ গৈছিল আৰু তেতিয়াৰ দিনত বহুত ডাঙৰ ডাঙৰ যিবিলাক ঘটনা ৰাইজে কৰিব পৰা নাছিল সেই ঘটনাবিলাক গুৰুজনাৰ ওচৰলৈকে গোচৰবিলাক গৈছিলে আৰু গুৰুজনা বৰ ভূঞা হৈ আছে তেনেকুৱাকৈ কিছুমান আমাৰ গাঁওবুঢ়া এজনক তেনেকুৱাকৈ আমি ধৰক কিবা এটা হ'লে তেওঁক গোচৰটো দিওঁগৈ গাঁৱৰ কিবা এটা খবৰ দিওঁগৈ এই গুৰুজনাই বৰ ভূঞা আছিলে গাঁৱৰ যি ঘটনা ঘটে গুৰুজনাক গোচৰটো দিয়ে যে গুৰুজনাক কথাটো ক'লে গুৰুজনাই বোলে পোহাৰীক মই মাতা বুলি ক'লে আৰু পোহাৰী যেতিয়া মাতিলে পোহাৰী ক'লে সঁচা কথা কওঁ পোহাৰীটো নি ঘটনাটোৰ বিষয়ে তুমি একদম ধুনীয়াকৈ সঁচা কথা কৈ দিয়া তোমাৰ কোনো দুখ নাই তোমাক দুখমুক্ত কৰি তুমি হ'লে হে গুৰুজন মই কেতিয়াও মিছা কথা নকওঁ যে এনেকৈ মই গুৰুজনাই সাতদিন সাত আঠিছিহাত ভাওনা দেখুৱাইছিল আৰু এনে এনে কথা মই তাতে ভাওনা চাই থাকোঁ দেই মোৰ মাছৰ আধা পাচিটোত মাছ আছিলে আৰু এনেকৈ মই গছৰ তলতে পাত ঢাকান দি লুকাই থৈ গৈছিলোঁ মই পাহৰিলোঁ সাতদিনা আদি কেতিয়া পাৰ হ'ল মই এনেকৈ মাছকেইটা শাকত গেলি একদম গোন্ধ ওলাই গ'ল মাখি পৰি আছিলে আৰু সেই গোন্ধ ওলোৱা মই মাছৰ পাচিটো ধুবৰ কাৰণে সেই পুখুৰীটোত গৈছিলোঁ আৰু তাতে মোৰ মৰা মাছবিলাক জিৰত হৈ গ'ল এক পাচি মাছ হৈ গ'ল য'ত মই বিক্ৰী কৰিলোঁ আৰু মই এনেকৈ ইমান দিন মাছ বেচি তেনেকৈ মই চলি আছিলোঁ আৰু সেইকাৰণে মই ভাবিলোঁ যে মোৰো কোনো ল'ৰা সন্তান নাই বৃদ্ধ বয়সত মোক কোনে চাব সেইকাৰণে মই এই সন্তানটো মই জীয়াই আনিছোঁ আকৌ তাতে মই পুখুৰীটোত জীয়াই দিলে জীয় ধৰি দিছোঁ অলকিৰ কথা ময়ো বিশ্বাস নকৰোঁ অন্ধবিশ্বাসত মই নাই আমি শাস্ত্ৰ আমাৰ ভালপোৱা শাস্ত্ৰ বিজ্ঞানমুখী শাস্ত্ৰ কিন্তু এইবিলাক কথা বৰ চৈত দুইত লিখা আছে যেতিয়া সেই কথা সেইখিনি কথাহে মই কৈছোঁ গতিকে সন্তানটো তেতিয়া আৰু ক'লে ঠিক আছে এই কথাটো আৰু ইমানতে ইকি পঢ়ক সেই পুখুৰীটো পুতি দিয়া যাওক ৰাইজে লগ লাগি সেইটো পুখুৰী পুতি দিছে